नमस्कार लाइव आवर ले स्वागत स्टुडियो मैं पापुरी और प्रथम तो गुरुत्वपूर्ण खबर कांग्रेस मुख्यम आघात सतीर्थ एघार विधायक सहित दल त्याग सजु हल मेघालय प्रातन मुख्यमंत्री मुकुल सांगमा आज दले बोले तृणमूल जोगदान सम्भावना मुकुल सांगमार आज दुपरिया एक बजा संबाद मेल सम्बोधन कर कांग्रेस त्यागी केवगी विधायक निजर राजनैतिक स्थिति स्पष्ट करकाल कांग्रेसी मुख्यमंत्रीगढ़ मुकुल सांगमार सहित कांग्रेस पदत्याग कर सीटलांग पाले मेरा लोबर एन सी एम जर्ज वाक इंटियालंग प्रसेस्टि स्वामी माजेल एम्पारी लिंगडो महेंद्र रापसांग चार्ल्स पिंग्रप हिमालयन मुक्तान सांगप्लियांग किम्फा सिडनी मारबानियांग मार्थन जे सांगमा जिम डी सांगमा जेनी टेम सांगमा मियानी डिशिरा दिकांसी डिशिरा वीना रोसन डी सांगमा लाजारूस एम सांगमा बर्तमान मेघालय विधानसभा कांग्रेस विधायक संख्या आठगी तारे मुकुल सांगमार सहित एघारगे पदत्याग कर पीछे देशों सर्वबृह दल तो सदस्य संख्या हलगे मात्र पांचगी और इने परिप्रेक्षित इतना मेघालय विधानसभा विरोधी आसन बहार सम्भावना आज तृणमूल कांग्रेस इतना विरोधी दलपति आसन थका मुकुल सांगमा पुनः दायित्व थको विरोधी दलपति विगत किसुदिन कांग्रेस हाईकमांडर कम काज असंतुष्ट हो मुकुल सांगमार सहित सतीर्थस और सभी ज्येष्ठ नेतागे दल त्याग कर सन्देह कर राजनैतिक महले और एक खहनिया उत्तर पूब भारत अशनी संकेत कढ़ियां कांग्रेस এই মুহূর্তত আমার সহিতে আছে আমার এসোসিয়েট এডিটর নীলয় ভট্টাচার্য নীলয় ভট্টাচার্য আমাকে এই মুহূর্তত আরো অধিক জানাব নীলয় ভট্টাচার্য প্রথম কথাটো হইছে যে কংগ্রেসত মুখ্যম আঘাত কংগ্রেসত ইটোর পাছত হিটো আঘাত কংগ্রেসৰ হৈ আছে বাৰু কিন্তু এঘাৰ গৰাকী বিধায়কৰ সৈতে দল ত্যাগ কৰি বলে হাজু হৈ আছে প্ৰাক্তন মুখ্যমন্ত্রী মুকুল সাংমা যিটো বিষয় আসলে উমি উমি পূৰ্বতেও এবাৰ উমি উমি জ্বলা যেন বুট হৈছিল আৰু এবাৰ সঁচাকৈয়ে এই কথা সঁচা প্ৰমাণিত হৈছে নীলয় ভট্টাচার্য পাপৰি দুটা কথা প্ৰথম কথা হল মুকুল সাংমা আৰু প্ৰশান্ত কিশোৰ টিএমসিৰ যে জি মানে গুটে ষ্ট্ৰেটেজিটো বনায় প্ৰশান্ত কিশোৰ আৰু মুকুল সাংমা দুজন বন্ধু দ্বিতীয় কথাটো হল বিগত এসপ্তাহ ধৰি শিলংত প্ৰশান্ত কিশোৰ আছিল তাৰ মাজতে আৰু এটা কথা হল যে আজি 18 তাৰিখে 18 নৱেম্বৰত মুকুল সাংমা ভিনসেন্ট পালা দুজনৰ সৈতে কংগ্রেসর মানে ভারতীয় কংগ্রেসর শীর্ষ নেতা বা অল ইন্ডিয়া কংগ্রেসর জেনারেল সেক্রেটারি বেনুগোপাল আর কংগ্রেসর প্রভারী মেঘালয় প্রভারী মনীষ সরান দুইজনে কিন্তু মুকুল সাংমা আর ভিনসেন্ট পালার হইতে তেখেতকলে আলোচনা করেছিল যিসমূহ বিবাদিত ইস্যুজ আসলে যিখিনি হয়তো মত বিরোধ আছিলে সকলোরে সেই সকল ইস্যুজর উপর কথা হয়েছিল আর কালি রাতে বেণুগোপালে কৈছে যে মই আচৰিত মই পাঁচ দিন আগতে সকলো কথা পাতি অহার পিছত মুকুল সাংমা এনে সিদ্ধান্ত কি লবলগিয়া হল এটা কথা হল যে মুকুল সাংমা হয়তো প্রায় বারোগৰাকী বিধায়ক কংগ্রেসের পদত্যাগের বাবে সকলে কালি রাজ্যপালক পেট্র পত্র প্রেরণ করেছে আজি দুপুরিয়া এটা বজাত সংবাদ মেল আছে সংবাদ মেলত এই বস্তুটা স্পষ্ট হব যে যিখিনি ধারণা করা হয়েছে যে সকল গোটেই টিমটো প্রায় বারোজন আহি টিএমসি যোগদান দিব যদি টিএমসি যোগদান দিয়ে তেতিয়ালে নিশ্চয়কে টিএমসিয়ে আজি মেঘালয়ত মুখ্য বিরোধী দল কংগ্রেসের বাবে মানে গোটেই ভারতবর্ষতে আমি দেখিছো গোয়ার পৰা পঞ্জাবৰ পৰা হাৰিয়ানাৰ পৰা সকলোতে দেখিছো যে কংগ্রেসের কি বিপর্যয় হৈছে অসমৰ কংগ্রেসের বিপর্যয়ের পিছত এয়া হল এয়া আটাইতকৈ ডাঙর বিপর্যয় কংগ্রেসের বাবে যে বারোজনকৈ বিধায়ক আর গোটেই গাৰো হিলস আদি একেবাৰে কংগ্রেস শূন্য এজনো বিধায়ক আজি কংগ্রেসত নাথাকিব যদি সকলোৱে টিএমসিত জয়েন করে টিএমসি তৃণমূল কংগ্রেস মমতা বন্দ্যোপাধ্যায় নেতৃত্বাধীন টিএমসিয়ে আমি দেখিছো কেনেকৈ ত্রিপুরা আর গোয়াত ইনরোড বনাবলে চেষ্টা করে আছে আজি তাত ত্রিপুরাত মিউনিসিপাল ইলেকশনস আছে মিউনিসিপাল ইলেকশনত যদিও আজি টিএমসিয়ে আশা অনুরূপে যদি আসন নেপায় তথাপিও কিন্তু টিএমসির বাবে এই একটা মরেল ভিত্তি যেহেতু বিজেপিক লৈ সুপ্রিম কোর্টলৈকে যাবলৈ সক্ষম হৈছে টিএমসিয়ে তো সুপ্রিম কোর্টে নির্দেশ দিবলগীয়া হৈছে যে আজি নির্বাচনত এডিশনাল ফোর্স লৈ নির্বাচন যেন মানে হিংসামুক্ত হয় সেইটো যেন সুনিশ্চিত করে সেইবাবে চিফ জাস্টিস অফ ইন্ডিয়া সেইটো এটা অর্ডার দিবলগীয়া হৈছে কথাটো হল যে কংগ্রেসের এই বিপর্যয় কিয়
মুকুল চাংমা আজি বিগত সেপ্টেম্বৰৰ পৰাই কিন্তু এই কথা ইংগিত দি আহিছে তেখেতে সেপ্টেম্বৰতে কৈছিলে যে আমি কংগ্ৰেছৰ মেঘালয় কংগ্ৰেছৰ ভিতৰত বহুত গণ্ডগোল আছে আৰু ভিনচেন্ট পালা যেতিয়া কংগ্ৰেছৰ মেঘালয় কংগ্ৰেছৰ সভাপতি নির্বাচিত হল তেখেতে কিন্তু তাত আপত্তি করেছিল যে মানে লিডার অফ অপোজিশন মূল সিদ্ধান্ত বা মূল পরামর্শ নলৈ এই কথাটো এই কার্য করা হয়েছে আর তাত তেখেতে সম্মতি দিয়া নাছিল তার পিছৰ পৰাই কিন্তু এক ভিতরিয়া কন্দল আরম্ভ হয়েছিল অসন্তুষ্টি আরম্ভ হয়েছিল তেখেতে ভিনচেন্ট মুকুল চাংমাই গৈ পেলাই তেখেতে অভিষেক বেনার্জীর সঙ্গে সাক্ষাৎ করেছিল প্রশান্ত কিশোরটো লগত আছে প্রশান্ত কিশোরের সাক্ষাৎ করেছিল সেই সমূহ বস্তু অগস্টতে হয়েছে সেপ্টেম্বর ফালে হয়েছে অক্টোবর যেটা তেখেতক সোধা হল যে আপনি টিএমসি যাওয়ার যুজা করেছে তেখেতে কৈছে নাই এতিয়ালৈকে একো সিদ্ধান্ত লওয়া নাই কংগ্রেসের ভিতরের কথা এইখিনি ভিতর সেইখিনি থাকেই সেইখিনি যদি গোটেইখিনি যদি আঁতরাই পেলে আগুয়াই লৈ যাব পাৰি আৰু চারি সীমার ভিতরতে যদি বস্তুখিনি থাকি যায় তেতিয়ালে কংগ্রেসত তেখেতৰ থকা কোনো আপত্তি নাই হয়তো সেইখিনি হৈ নুঠিল সেইভাবে আজি এই সিদ্ধান্ত কিন্তু আপনি এটা বস্তু চাব পাপরি যে তৃণমূল কংগ্রেসে যে রাজ্যিক গোটেই সর্বভারতীয় দল এটা হিসাবে নিজেকে প্রতিষ্ঠিত করবলে যে যুজা চলাইছে বা যে চেষ্টা চলাইছে তার কিন্তু তেখেতসকলে উত্তর পূর্বত প্রথমতে ত্রিপুরা এতিয়া মেঘালয় এটা কথা কব পাৰি এইখিনিতে যে আপুনি যদি এটা কথা আমি যদি চাওঁ যে সমান্তৰালভাৱে যে কংগ্ৰেছে প্ৰথম কথাটো হৈছে কংগ্ৰেছৰ মুখ্য আঘাত আৰু যিটো কথা আচলতে এতিয়া এনেধৰণৰ হৈ পৰিছে ভাতৰ লগত পানী খোৱাৰ দৰে কাৰণ কংগ্ৰেছ ত্যাগ কৰি দলে বলে যোৱা আমি দেখি আহিছোঁ অসমতো আমি দেখি আহিছোঁ এতিয়া মেঘালয়তো একেখন ছবিয়ে দেখিবলৈ পোৱা গৈছে ধেমালি কথা নহয় যে এঘাৰগৰাকী বিধায়কে ত্যাগ কৰিব আৰু এইবেলি মেঘালয় বিধানসভাত বিৰোধী আসনত বহাৰ সম্ভাৱনাও তৃণমূল কংগ্ৰেছৰ এতিয়া কথাটো হৈছে আপুনি কথাখিনি উত্থাপন করেছিলেন যে তৃণমূল কংগ্রেসের যে ভবিষ্যতের সম্ভাবনাময় যে স্থিতি বর্তমান গ্রহণ করেছে সেয়া আমি কিন্তু লাহে লাহে দেখিলে পাইছো কংগ্রেসে নিজের স্থিতি সবল নকরালেকে নিজের মাজত কত কি সমালোচনা আসলে নিজের পর্যালোচনা নকরালেকে কিন্তু এটা দেখিলে পাওয়া যাব যে শক্তিশালী রূপত তৃণমূল কংগ্রেসহে আগবাড়ি নে কি কয় নীলভ ভট্ট না হয় আপনি চাওক এতিয়া কংগ্রেসের কথা আপনি কলে যে মেঘালয় আর ত্রিপুরার কথা কিন্তু লগতে মণিপুরতো কিন্তু কংগ্রেসের অবস্থা বড় ভাল নহয় ইববি সিংর যে কংগ্রেস সেই ওকরাম ইববি সিংর কংগ্রেসের তার স্থিতি ভাল নহয় মেঘালয় যদি আপনি দেখে 2018 যেটা নির্বাচন হয়েছিল আটাইতক সংখ্যাগরিষ্ঠ দল হিসাবে কংগ্রেসেই কিন্তু তার নির্বাচিত হয়েছিল 21খন আসন কংগ্রেসের আসে 18খন আসন এনপিপি যে বর্তমান শাসনাধিষ্ঠ এনপিপি ন্যাশনাল পিপলস ফ্রন্ট কর্ণাট চাংমার সেই দলে তাত পাইছিল 18খন আসন আর বিজেপি 2খন আসন আসে পরবর্তী কালত বিজেপি আর কর্ণাট চাংমার দলে মিলি তাত সেইখন সরকার তাত প্রতিষ্ঠিত করেছিল সেই 21জনীয়া কংগ্রেসের দলটো মেঘালয় এতিয়া গৈ আহি আজি দিনত পাঁচ যদি আজি টিএমসি জয়েন করে তেতিয়াহলে পাঁচজন থাকিব গৈ বিধায়ক সেই পাঁচজন বিধায়কৰো কিন্তু ভিতরুয়া খবর যে দুই তিনিজন দুদিনমান পিছত আকৌ আহি তৃণমূল কংগ্রেসত জয়েন করবহি এতিয়া কথাটো হল এনে অবস্থা কিয় হবলগীয়া হল এটা আমার অসমতো আমি দেখিছো যে যেতিয়া রূপজ্যোতি কুর্মী বা আমার অন্য বিধায়কসকল যেতিয়া এৰি বিজেপিত যোগদান করলে তেখেতসকলে কিন্তু পুনপটিয়াকৈ যিখন কেন্দ্রীয় কংগ্রেসের যে হাই কমান্ড বুলি কোৱা হয় সেই হাই কমান্ডৰ কথা দুখ দিছে যে রাহুল গান্ধীয়ে হয়তো দলটো তেনেকুৱাকে চলাব নোৱাৰিলে রাহুল গান্ধীৰ ওচৰলে বহুত কথা কব নোৱাৰি দলটোৰ বহুত কথা রাহুল গান্ধীয়ে নুশুনে রাজ্যিক যিসকল নেতৃত্বত আছে তেখেতসকলে কিন্তু যিসকল বিধায়ক আছে তেখেতসকলক যি স্থান দিব লাগে সেই যি মর্যাদা দিব লাগে সেই মর্যাদা দিব পৰা নাই আর সেই গতিকে এই বিসম্বাদ বা এই বিক্ষোভ আর তার পরিণতি হল যে কংগ্রেস কিন্তু যে সময় গোটেই উত্তর পূর্বত কংগ্রেস আসে আজি কিন্তু মুষ্টিময় কংগ্রেসের দুই চারিজন বিধায়ক আছে সেয়াও যদি যদি আরো কমি আহে তেতিয়াহলে উত্তর পূর্বত কংগ্রেস নাই বলে কব পারি নিশ্চয় নীলয় ভট্টাচার্য এই মুহূর্তে আপনার ধন্যবাদ জানাইছো এয়া আছিল সিনিয়র এসোসিয়েট এডিটর নীলয় ভট্টাচার্য আর আমি ইতিমধ্যে সাম্প্রতিক পরিস্থিতি যেটা সাম্প্রতিক পলিটিক্যাল বা সাম্প্রতিক রাজনৈতিক যে পরিস্থিতি বর্তমান মেঘালয় সেই সন্দর্ভত আমি আলোচনা করলো আর পুনের এবার আমি দর্শকসকলক জানাই দিছো যে কংগ্রেসত হয়েছে এক মুখ্য আঘাত এগারোগৰাকী বিধায়কে কংগ্রেস ত্যাগ করব আর তৃণমূল কংগ্রেসত যোগদান করার সম্ভাবনীয়তা প্রকট হয়ে পড়ছে খবর আৰু আছে সময় এটি বিৰতি স্বাগতম বিৰতিৰ পাছত মাটিৰ সৈতে মাটি খানি কবিতা লিখা সনন্ত তাঁতী আৰু নাই দিল্লীৰ এপল' হাস্পাতালত বৃহস্পতিবাৰে প্ৰতি নিশা শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য একাডেমী বঁটা বিজয়ী কবিগৰাকীয়ে কাইলৈৰ দিনটো আমাৰ হ'ব বুলি দাবী কৰা তাঁতীয়ে কিন্তু দেখা নাপালে পুৱাৰ ফেহুজালি
উল্লেখযোগ্য যে কাইলৈৰ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্য সংকলনৰ বাবে 2018 চনত তাঁতীয়ে লাভ কৰিছিল সাহিত্য একাডেমীৰ বঁটা। ৰাজ্য চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগৰ বিষয়া হিচাপেও কাৰ্যনিৰ্বাহ কৰা তাঁতীৰ কবি হিচাপে প্ৰথম আত্মপ্ৰকাশ ঘটিছিল 1981 চনৰ উজ্জ্বল নক্ষত্ৰৰ সন্ধানত। মুঠ 14খন গ্ৰন্থৰ প্ৰণেতা তাঁতীৰ অইন কেইখনমান পুথি হ'ল মই মানুহৰ অমল উৎসৱ, নিজৰ বিৰুদ্ধে শেষ প্ৰস্তাৱ, শব্দ অথবা শব্দহীনতাত আপুনি আপোনাৰ সৈতে যুদ্ধ কৰিব পাৰিবনে আদি। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা তাঁতীৰ দিল্লীত চিকিৎসা চলি আছিল। তাঁতীয়ে অসম উপত্যকা বঁটা, হৈদেউধৰ ৰাজখোৱা বঁটাকে ধৰি কেইবাটাও বঁটা আৰু সন্মান লাভ কৰিছিল। এসময়ত চাহ জনগোষ্ঠীৰ এগৰাকী নেতা হিচাপে জনগোষ্ঠীটোৰ উন্নয়নৰ হকেও কাম কৰি গৈছিল হনন্ত তাঁতীয়ে। কৈ শেষ কৰিব নোৱাৰি কবিগৰাকীৰ কথা, কিন্তু তথাপিতো আমি এই মুহূৰ্তত জনাইছোঁ যে হনন্ত তাঁতী আৰু নাই। দিল্লীৰ এপ'ল' হাস্পাতালত বৃহস্পতিবাৰে পুৱতি নিশাৰ ভাগতে শেষ নিশ্বাস ত্যাগ কৰিছে সাহিত্য একাডেমী বঁটা বিজয়ীগৰাকীয়ে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে তেওঁ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল, দীৰ্ঘদিনৰ পৰা চিকিৎসাত আছিল। আৰু এই মুহূৰ্তত আমি পুনৰবাৰ কৈছোঁ যে সাহিত্য সমাজত শোকস্তব্ধ কৰি পেলাইছে এই বাতৰিটোৱে। এই মুহূৰ্তত আমি সাহিত্যিক কুশল দত্তৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ। ডাঙৰীয়া বাতৰিৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু এইটো এনেকুৱা এটা খবৰ যিটো খবৰ আচলতে দত্ত ডাঙৰীয়া যে যি ধৰণে তেওঁ যি ৰোগত তেওঁ ভুগি আছিল, দীৰ্ঘদিনীয়া এটা চিকিৎসা ব্যৱস্থাৰ মাজত আছিল, গতিকে তাৰপিছত এই খবৰে সঁচাকৈ শোকস্তব্ধ কৰি পেলাইছে সকলোকে। দত্ত ডাঙৰীয়া, আমাৰ বাবে আজি এটা বৰ দুখৰ খবৰ, হনন্তদা আৰু নাই। আজি পুৱতি নিশা 3:25 বজাত দিল্লীৰ ইন্দ্ৰপ্ৰস্থ এপ'ল' হাস্পাতালত হনন্তদাৰ দেহাৱসান ঘটিল। যোৱা প্ৰায় 1.5 দশক ধৰি হনন্তদা জটিল কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল। আমি তেওঁৰ সান্নিধ্য পোৱাৰ দিন ধৰি হনন্তদাই যি ভাতৃবধ, একদম আপোন ভাতৃৰ দৰে আমাক স্নেহাহিক জাতি আছিল, এই মুহূৰ্তত আমি সঁচাকৈয়ে মানে শোকাভিভূত, মৰ্মাহত। অনন্তদাৰ যোৱা বছৰ তেখেতৰ যি কবিতা সমগ্ৰ ওলাইছিলে, সেই কবিতা সমগ্ৰ সংকলনৰ সময়ত মই আটাইতকৈ বেছিকৈ তেখেতৰ ঘনিষ্ঠ সান্নিধ্য লাভ কৰিছিলোঁ। আৰু তেওঁৰ কবিতাৰ বিষয়ে, মানুহজনৰ বিষয়ে ইতিমধ্যে বিভিন্নজনে বিভিন্ন ধৰণে মূল্যায়ন কৰিছে। হীৰেণ দত্ত ছাৰে এটা বৰ সুন্দৰ কথা কৈছিলে, এটা সুন্দৰ মনৰ নিৰ্মলতা, সাধুতা, স্পষ্টবাদিতা, তেজস্বিতা, আশাবাদ আৰু প্ৰত্যয়দীপ্ত সাহস তেওঁৰ চকুত পোৱা বৈশিষ্ট্য। কবিতাৰ ক্ষেত্ৰত পোৱা এই কথাকেইটা আচলতে মানুহ হনন্ত তাঁতীৰ ক্ষেত্ৰতো মই ক'ব খোজোঁ। গতিকে হনন্তদালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু তেখেতৰ বৌ মিনতী বৌ, চেনাই পোতাই, দুই পুত্ৰ চেনাই আৰু পোতাই, বোৱাৰীকে ধৰি গোটেই পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। হয় দত্ত ডাঙৰীয়া, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমি এই মুহূৰ্তত পুনৰ এবাৰ কৈছোঁ যে এইটো এটা অতি শোকস্তব্ধ কৰা এটা খবৰ আৰু সাহিত্য জগতত বিশেষভাৱে যথেষ্ট ক্ষতি, এক প্ৰভাৱ নিশ্চিতভাৱে পৰিছে। যিমান সৰল আছিল হনন্ত তাঁতী আৰু সিমান সৰলতা প্ৰকাশ পাইছিল তেওঁৰ গ্ৰন্থসমূহত, তেওঁৰ কবিতাৰ মাজত, তেওঁৰ শব্দৰ মাজত। আজি সঁচাকৈয়ে শোকস্তব্ধ হৈ পৰিছে, এটা সঁচাকৈ শোকাহত কৰাৰ খবৰ আমাৰ মাজত আহি পৰিছে যে বিশিষ্ট কবি হনন্ত তাঁতী আৰু নাই। দিল্লীৰ এপ'ল' হাস্পাতালত পুৱতি নিশা মৃত্যু হৈছে বিশিষ্ট কবিগৰাকী। অন্য খবৰৰ মাজলৈ আহিছোঁ। আজি ত্ৰিপুৰাত পৌৰ নিৰ্বাচন, ব্যাপক ৰাজনৈতিক হিংসাৰ মাজতে পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। ৰাজ্যখনৰ মুঠ 9টা পৌৰসভাত ভোটগ্ৰহণ আৰম্ভ হ'ব। 4টা নগৰ পঞ্চায়ত, 222টা ৱাৰ্ডত ভোটগ্ৰহণ। ইয়াৰে 112টা ৱাৰ্ডত শাসকীয় দল বিজেপিৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী। আগৰতলাত 7টা সমষ্টিৰ ভোটগ্ৰহণ, মুঠ 201 প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব ই ভি এমত। ভোটাৰৰ সংখ্যা 341,239। সমগ্ৰ ত্ৰিপুৰাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নিৰ্বাচন আয়োগে নিৰীক্ষণ কৰি আছে নিৰাপত্তা ব্যৱস্থা। আৰু যিহেতু দেখিবলৈ পোৱা গৈছিলে যে বিগত
কেটামান দিন ধারাবাহিকভাবে তাত সংঘাত চলি আছিল বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল আনকি দেখিবলৈ পোৱা গৈছিল আক্ৰমণ প্ৰত্যাক্ৰমণ হৈছিল শাৰীৰিকভাৱেও হৈছিল গতিকে তাৰ মাজতে যিহেতু আৰম্ভ হৈছে পৌৰসভা নিৰ্বাচন আৰম্ভ হৈছে ভোট গ্ৰহণ আৰম্ভ হৈছে পুৱাৰ ভাগৰ কিছু দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আৰু জানিব পৰা অনুসৰি নিৰাপত্তাৰ দিশটো যথেষ্ট কটকটীয়া কৰি তোলা হৈছে 60টা সমষ্টি যিহেতু ভোট গ্ৰহণ হ'ব সমগ্ৰ ত্ৰিপুৰাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কারণ ইয়ার পূর্বতে দেখবলে পাওয়া গেছিল আজি বিগত কেদিনমানের নির্বাচনের যে ধামখুমিয়া তার মাজতে দেখবলে পাওয়া গেছিল কেবাটাও ঘটনা সংঘটিত হয়েছিল আর সেই ঘটনা সমূহ বিশেষ রাষ্ট্র পর্যায়ত যথেষ্ট আলোচনা হয়েছিল বা সমালোচনা হয়েছিল আর তার মাজতে আজি এনে ধরনের ভোট গ্রহণ আরম্ভ হয়েছে গতি আমি কিছু সময় পিছতে সংযুক্ত হম আমার সাংবাদিক কাজল কুড়ির সঙ্গে আর আমি জানিবলে চেষ্টা করম যে আজির দিন কেনকা পরিবেশের মাজত ভোট গ্রহণ চলি আছে এক শান্ত পরিস্থিতির মাজত চলি আছে নে অন্যান্য বিক্ষিপ্ত ঘটনা পড়ছে কারণ কিছু খবর আমার হাতত আছে আমি জানাম আমার সাংবাদিক কাজল কুড়িয়ে আমাক পুনপটিয়াকৈ জানাব কিন্তু এই মুহূর্তের খবর হয়েছে যে আগরতলাত 60টা সমষ্টিত ভোট গ্রহণ হয়েছে আর বিশেষ নিরাপত্তা ব্যবস্থাটা যথেষ্ট কটকটিয়া করে তোলা হয়েছে নির্বাচন আয়োগে নিরাপত্তা ব্যবস্থা নিরীক্ষণ করে আছে সাত বাজার ইতিমধ্যে ভোট গ্রহণ প্রক্রিয়া আরম্ভ হয়েছে এটুপি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে গপুৰ নলনীবাৰী পঞ্চায়তৰ বহু সংখ্যক ৰাইজ ব্ৰহ্মজান নদীয়ে সৃষ্টি কৰা এটি সুঁতিৰ পানী সেৱন কৰি জীৱন নিৰ্বাহ কৰিছে নলনীবাৰীৰ গাৰা লাইনপাশী ৰাইজে ঘন জনবসতিপূৰ্ণ এলেকাটোত কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলো ৰাইজ একমাত্ৰ দূষিত পানী সেৱনৰ বাবে বিভিন্ন সময়ত অচিন ৰোগতো আক্ৰান্ত হৈছে মৰা সুঁতিৰ পানী খোৱাৰ লগতে সেই ঠাইতে গা ধোৱা বাচন ধোৱা কাপোৰ ধুবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু বছৰৰ পিছত বছৰ ধৰি এই দৃশ্য দেখিও নেদেখাও ভাও জুৰি আছে পঞ্চায়ত প্ৰতিনিধি পলাশ ফুকনৰ প্ৰতিবেদন হয় আজিৰ দিনতো এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গহপুৰৰ বুৰৈ চাহ বাগিচাৰ গাৰা লাইনবাসী ৰাইজে নলিনীবাৰী পঞ্চায়তৰ অন্তৰ্গত এই গাৰা লাইনবাসী গাঁওখন আৰু মোৰ সতীৰ্থই দেখাব দৃশ্য এনেদৰে কণ কণ শিশুকে ধৰি গাঁৱৰ যিসকল লোক আছে এই নদীৰ পৰাই আচলতে পানী সেৱন কৰিবলগীয়া হয় দূষিত পানী এই পানীতেই বাচন বৰ্তন ধুৱে মোৰ সতীৰ্থই দেখাই আছে এনেদৰে বাচন বৰ্তন ধুৱে আৰু এই পানীকে খাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে যথেষ্ট সমস্যা ভোগ কৰে এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় কাৰণ কণ কণ শিশু আছে বিভিন্ন সময়ত ইয়াৰ অঞ্চলবাসী বেমাৰ আজাৰত আক্ৰান্ত হ'বলগীয়া হয় আমি কথা পাতিম বাইদেউ কওকচোন কেনেকুৱা ধৰণৰ সমস্যা পানীৰ ক্ষেত্ৰত আপোনালোকৰ আমার কুয়া চুয়া নাই নদীর পরাই পানি খাই আমি কি পানিখিনি তো যথেষ্ট লেতেরা হয় হ্যাঁ লেতেরা হয় কি করি কুয়া চুয়াই নাই অসুবিধা হয় অসুবিধা হয় হয় আৰু আছে যিহেতু দেখিছোঁ কণ কণ শিশু ইয়াৰ পানী ভৰাই আছে তেওঁলোকে যথেষ্ট দূষিত পানী কিন্তু আগত লেতেৰা আৱৰ্জনাৰ দম আছে কিন্তু তেনেদৰে পানী খাই থাকিবলগীয়া হৈছে কি ক'ব ন তাকে এইটো আমি মানে কি ইমান দিনক আমি চৰকাৰক মানে দাবী জনাইছোঁ যে আমাৰ বুৰৈচা বাগিচাৰ মানে গাড়া লাইনত ৱাটাৰ ছাপ্লাইৰ ব্যৱস্থা বা কিবা কিন্তু একো এতিয়ালৈকে আমাৰ চৰকাৰটোৱে কৰি দিয়া নাই বিশেষকৈ আমি উৎপল ব্লক এখন স্মাৰক পত্ৰও দিছিলোঁ বুৰৈচা বাগিচা হয় ৱাটাৰ ছাপ্লাই দিম বুলি কৈছিলে তিনিটা কিন্তু এতিয়ালৈকে তেনেকুৱা কোনো ব্যৱস্থা কৰি দিয়া নাই আৰু এইটো আমাৰ নদীৰ পানী খাই বহুত মানে বেমাৰ আজাৰৰ সৃষ্টি হৈছে ইয়াতে কাপোৰ ধুবলগীয়া হয় বাচন ইয়াতে ধুৱে গা ইয়াতে ধুবলগীয়া হয় তেনেকুৱা মানে বহুত সমস্যা হৈ আছে আৰু বিভিন্ন সময়ত বেমাৰ আজাৰতো কণ কণ শিশু দেখিছে এইটো হবে এইটো হৈ আছে আপুনি চাই আছে নহয় কিমান সৰু সৰু ল'ৰাকেইটা ইয়াত মানে বাচন ধুবলগীয়া হ'বলগীয়া হৈছে বাচন ধুবলৈ আহিছে আৰু বেমাৰ আজাৰতো আছে এইবিলাক হয় নিশ্চয় পানীটুপি হৈছে মানুহৰ প্ৰাণ আৰু এই পানীটুপিৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে এই গাৰা লাইনবাসী ৰাইজে আৰু এই এনেদৰে দূষিত নদীৰ পানীকে সেৱন কৰিবলগীয়া হৈছে তেওঁলোকে নাট খান্দি লৈ ইয়াতেই সকলো হয় কাপোৰ ধোৱাৰ পৰা ধৰি বাচন ধোৱাৰ পৰা ধৰি সকলোখিনি ইয়াতেই তেওঁলোকে কৰে আৰু এটুপি এতিয়া বিশুদ্ধ পানী বিচাৰি এওঁলোকে হাহাকাৰ কৰিবলগীয়া হয় বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ জনাইছে যে তেওঁলোকে দূষিত পানী সেৱন কৰি থাকিবলগীয়া হৈছে কোনো ধৰণৰ বিশেষ কিন্তু পদক্ষেপ গ্ৰহণ কৰা এই মুহূৰ্তলৈকে পৰিলক্ষিত হোৱা নাই ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি আলোচনা নমস্কাৰ Kumar Engineering Power Dealer now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited 7002845016. মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট